বিৰতিৰ পিছতে আছে এক ব্ৰেকিং নিউজ। মহানগৰীৰ জুৰদল বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। এছপিএম একাডেমী থকা অট্টালিকাত ভয়ংকৰ জুইৰ সূত্রপাত হল। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত জুইৰ সূত্রপাত। অগ্নিকাণ্ডৰ পিছতে ছাত্ৰ ছাত্ৰীৰ মাজত লাগি গল হাহাকাৰ। ঘটনাস্থলীত উপস্থিত হৈছে অগ্নিৰ্বাপক বাহিনী দল। মহানগৰীৰ জুৰদলে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। এছপিএম একাডেমী থকা অট্টালিকাত জুইৰ সূত্রপাত হল আৰু হাহাকাৰ লাগি গল হঠাতে। বার্গার ট্রি নামের এখন রেস্টুরেন্টে অগ্নিকাণ্ডের সূত্রপাত হল বলে জানিপরা গেছে। সিলিন্ডার বিস্ফোরণ হয়েছে, সিলিন্ডার বিস্ফোরণের ফলতে জুই সূত্রপাত হল। অগ্নিকাণ্ডের পিছতে যখন একাডেমি আছে তার ছাত্র ছাত্রীসলের মাজত হাহাকার পরিস্থিতি বিরাজ করে। ইতিমধ্যে ঘটনাস্থলীত অগ্নিনির্বাপক বাহিনীর দল উপস্থিত হয়েছে, গিয়ে জুই নিয়ন্ত্রণের চেষ্টা অব্যাহত রাখা হয়েছে। আর কিছু ভিজুয়ালস আমি এই মুহূর্তে দেখাইছো, তাত দেখিলে পাওয়া গেছে এক্সক্লুসিভ ভিজুয়ালস আমার হাতত আছে। আমি দেখাইছো সিলিন্ডার বিস্ফোরণের ফলতে জুই সূত্রপাত। আমাকে এই মুহূর্তে অধিক জানাব প্রীতি প্রিয়দর্শিনী। প্রীতি, হয়, আমি এতিয়া উপস্থিত আছো এছপিএম আইএএছ একাডেমির সন্মুখত। আর দেখব পোৱা গৈছে যে এই যে বিল্ডিং, তার বিল্ডিংত উপরত আসলে যখন রেস্টুরেন্ট আছে দা বার্গার ট্রি, তাত সম্পূর্ণরূপে অগ্নিদগ্ধ হয়ে পড়া দেখা পোৱা গৈছে। আর সিলিন্ডার বিস্ফোরণ হওয়ার বাবেই আসলে এই জুই লাগিছে বলে গম পোৱা গৈছে। ইতিমধ্যে দুখনকৈ অগ্নিনির্বাপক গাড়ি ইয়াত আহি উপস্থিত হয়েছেহি। আর দেখব পোৱা গৈছে যেহেতু ইয়াত কোচিং ইনস্টিটিউট আছে, দুটাকৈ মেজিষ্টিক আৰু এছপিএম আইএএছ একাডেমী দুটাকৈ কোচিং ইনষ্টিটিউটত বিভিন্ন ছাত্ৰ ছাত্ৰী ইয়াত অধ্যয়নৰত ইতিমধ্যে হৈ আছিলে। তেওঁলোকে আচলতে লাইব্ৰেৰীত পাঠ্যক্ৰম গ্ৰহণ কৰি আছিলে, তেওঁলোকে পঢ়ি আছিলে তাত। সেই সময়তে এনেধৰণে বিল্ডিঙত জুই লগাত তেওঁলোকে আচলতে শংকিত হৈছে আৰু তেওঁলোকে ওলাই আহিছে বিল্ডিঙৰ বাহিৰলৈ। ইতিমধ্যে আমি জানিব পৰা মতে এতিয়া কোনো তাত মানুহ নাই, বিল্ডিঙত কোনো মানুহ এতিয়া নাই, সকলোকে ওলাই আহিবলৈ কোৱা হৈছে। কিন্তু এতিয়াও জুই জ্বলিয়ে আছে। অগ্নিনিৰ্বাপক যি বাহিনী, তেওঁলোক ইতিমধ্যে আহি উপস্থিত হৈছেহে আৰু কিছু মুহূৰ্তৰ পাছতে আচলতে তেওঁলোকে কাম আৰম্ভ কৰিব বুলি জানিবলৈ পাইছে। এতিয়ালৈকে কাম আৰম্ভ হোৱাই নাই প্ৰীতি? এতিয়ালৈকে কাম আৰম্ভ হোৱা নাই। তেওঁলোকে যি তেওঁলোকৰ যি সা সঁজুলি এতিয়া 10-15 মিনিট সময় হৈছে বুলি তাৰে যিসমূহ ছাত্ৰ ছাত্ৰী, যিসমূহ এছপিএম আইএএছ একাডেমী মেজিষ্ট্ৰিক একাডেমী, তাৰ ছাত্ৰ ছাত্ৰীসমূহে আমাক জানিবলৈ দিছে যে জুই ইতিমধ্যে লগাৰ 15 মিনিট থকা সকলো লোক, যিমান লোক আছিলে ছাত্ৰ ছাত্ৰী হওক বা এতিয়া বাৰ্গাৰ ট্ৰিখনত থকা কৰ্মকৰ্তা, তেওঁলোক সুকলমে বাহিৰলৈ ওলাইছে। তেওঁলোক সুকলমে তেওঁলোকক বাহিৰলৈ ওলাই লৈ অনা হৈছে। কিন্তু এতিয়াও সেই জুই জ্বলিয়ে আছে, সম্পূৰ্ণৰূপে বিল্ডিংটো জ্বলি পৰাৰ সম্ভাৱনা আছে যিহেতু বহু সময় হৈ গৈছে। এতিয়াও 15-20 মিনিট সময় হৈ গ'ল আৰু এতিয়ালৈকে কাম আৰম্ভ হোৱা নাই। 15-20 মিনিটৰ প্ৰীতি যথেষ্টখিনি জুই যদি চাওঁ আমি, তেতিয়াহ'লে ওচৰে পাজৰে আৰু অট্টালিকা আছে, আৰু বিল্ডিং আছে। বহুত বিল্ডিং আছে, যিহেতু এটা কমাৰ্চিয়েল এৰিয়া, এইটো এটা বাণিজ্যিক এৰিয়া। ইয়াত আশে পাশে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান আছে আৰু ইয়াত ৰেচিডেঞ্চিয়েলো ইয়াত বিভিন্ন ধৰণৰ কমপ্লেক্স আমি দেখা পাইছোঁ। গতিকে সকলো শংকিত হৈ পৰিছে। ৰাজপথত জুৰদত বৰ্তমান যান জঁটৰ সৃষ্টি হৈছে এই যি জুই, তাৰ বাবে যিহেতু ৰাইজ শংকিত হৈ এতিয়া বৰ্তমান ৰাস্তাত তেওঁলোকে আহি পেলাই নিজৰ প্ৰাণ ৰক্ষা কৰি তেওঁলোকে ৰাস্তাত আহি উপস্থিত হৈছে। তেওঁলোকে দূৰৰ পৰা সেই জুই নোহোৱাৰ আচলতে তেওঁলোকে বিচাৰিছে যে সোনকালে জুই নিৰ্গমন হ'ব লাগে। প্ৰীতি, অট্টালিকাটো কিমান মহলীয়া আৰু যদি জুই নুনুমায়, হয়তো প্ৰীতিক জনাইছে ইতিমধ্যে যে কাম তেওঁলোকে আৰম্ভ কৰাই নাই, গতিকে পুনৰ এটা ভয়ংকৰ অঘটন হ'ব পাৰে। গতিকে কিমান সময় লাগিব পাৰে পুনৰ এই অগ্নি নিৰ্বাপন কৰিবলৈ আৰু কিমান মহলীয়া এইটো অট্টালিকা? এই মুহূৰ্তত আচলতে কাম আমি আৰম্ভ হোৱা দেখা পাইছোঁ। তেওঁলোকে ইতিমধ্যে অগ্নিনিৰ্বাপক বাহিনীয়ে কাম আৰম্ভ কৰিছে আৰু অট্টালিকাটো তিনিমহলীয়া তেওঁলোকৰ ছাদৰ ওপৰত যিটো বাৰ্গাৰ ট্ৰি নামৰ এখন ৰেষ্টুৰেণ্ট আছে, সেই ৰেষ্টুৰেণ্টতে অগ্নি সংযোগ হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু এতিয়া তেওঁলোকে অগ্নিনিৰ্বাপক বাহিনীয়ে পানীৰে সেয়া তেওঁলোকে নিষ্কাশন কৰিবলৈ চেষ্টা কৰিছে আৰু ইতিমধ্যে সেই জুই তেওঁলোকে নুমুৱাই আছে। আৰু কিন্তু ইতিমধ্যে আপুনি কোৱাৰ ধৰণে বাৰ্গাৰ ট্ৰি নামৰ যিখন ৰেষ্টুৰেণ্ট, এখন ছাদৰ ওপৰত ৰুফটপ এখন ৰেষ্টুৰেণ্ট, গতিকে সেই ৰেষ্টুৰেণ্টত চিলিণ্ডাৰ বিস্ফোৰণ হৈছে, সেই বিষয়ে আমি এতিয়ালৈকে এই পৰ্যন্ত আমি জানিব। নৰখাদক পৰিল জালত। উত্তৰ প্ৰদেশৰ বেহৰাইচত এতিয়া আতংকৰ আন এটা নাম হৈ পৰিছে কুকুৰনেচিয়া। কুকুৰনেচিয়াৰ জাকটোৱে বৰ্তমানলৈকে লৈছে 10 জনৰ প্ৰাণ। ড্ৰোনেৰে অহৰহ কুকুৰনেচিয়া বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে বন বিভাগ আৰু আৰক্ষীৰ 18টাকৈ দলে। নিয়োগ কৰা হৈছে 165 জন বন বিষয়া, 18 জনকৈ শ্বুটাৰ। নৰখাদক পৰিল জালত, পিঞ্জৰাবদ্ধ হল আন এটা নৰখাদক। উত্তৰ প্ৰদেশৰ বেহৰাইচত এতিয়া আতংকৰ আন এটা নাম কুকুৰনেচিয়া।
মঙ্গলবারে পুয়া বন বিভাগের ফান্দত পড়িল রাইজর মজত ট্রাক সৃষ্টিকারী এটা নরখাদক কুকুর দেশিয়া। ইয়াকে ধরে এই পর্যন্ত ছটা কুকুর নিশিয়া জালত পড়েছে বন বিভাগ আর আরক্ষীর ফান্দত। উল্লেখযোগ্য, বেড়াইছত আতঙ্কর সৃষ্টিকারী এই কুকুর নেশিয়ার জাকটুয়ে বর্তমানলৈকে লৈছে দশজনের প্রাণ। মৃতসকলের ভিতর আছে নটি শিশু। নিশা হলেই ভয়ঙ্কর হয়ে উঠা এই কুকুর নেশিয়ার জাকে বেড়াইছত বিচরণ করে সন্ধান করে নররক্তর। কিন্তু অমাবস্যার নিশার লগত কি সম্পর্ক আছে কুকুর নেশিয়ার? কিয় নরখাদক হয়ে পড়ে কুকুর নেশিয়া? ইয়ার অন্তরালর বৈজ্ঞানিক কারণ কি? का वैज्ञानिक दृष्टिकोण देखें तो कृष्णपक्ष और शुक्ल पक्ष यानी अमावस्या और जो जब पूर्णिमा होती है तो अमावस्या की रात जो होती है वो थोड़ी सी काली होती है। तो और ये जितने भी कैनेडी या जितने भी जो है हमारे फेलाइन जो प्रजाति के जो वन्य जीव हैं वो अंधेरे में ही शिकार करना पसंद करते हैं, नॉक्टर एनिमल है और रात को ही ये लोग निकलते हैं। প্রতি মুহূর্তত উত্তর প্রদেশের বেড়াইছত সস্ত্রম হয়ে আছে বন বিভাগের দল। অঞ্চলট ড্রোনেরে অহরহ কুকুরেশিয়া বাঘর গতিবিধি নিরীক্ষণ করে আছে বন বিভাগ আর আরক্ষীর 18টা দলে। নিয়োগ করা হয়েছে 165 জন বন বিষয়া, 18টাক শুটার, 50খনক গাঁত কুকুরেশিয়ার সন্ত্রাস অব্যাহত। চলিত বর্ষের 10 মার্চত প্রথমবারলৈ এগারী বৃদ্ধা মহিলাক আক্রমণ করেছিল ছটাক কুকুর নেশিয়া বাঘে। তারপিছতে 10 মার্চর ঘটনাক সর্বমুঠ 9 বারক দলবদ্ধ হয়ে কুকুর নেশিয়া বাঘে আক্রমণ করেছে। এনিশা হলেই বেড়াইজ অঞ্চলটির কেবাখনো গাঁত কুকুর নেশিয়া বাঘে শিশুক শিকার করার টার্গেট করে লৈছিল। মৃত শিশুকেটিক ঘরের ভিতরের বারান্দার পৰা শিকার করে নিছে চতুর প্রকৃতির কুকুর নেশিয়া বাঘে। উত্তর প্রদেশের বেড়াইছত পঞ্চমটো নরভক্ষক কুকুর নেশিয়া বাঘ পিঞ্জরাবদ্ধ। বন বিভাগের তৎপরতাত পিঞ্জরাবদ্ধ হয় নরখাদকটো। এতিয়া মাত্র এটা কুকুর নেশিয়া বাঘে বিচরণ করে আছে অঞ্চলটো। শীঘ্রেই এই কুকুর নেশিয়া বাঘটো জালত পড়ব বলে জানাইছে বন বিভাগে। 5वां भेड़िया पकड़ा गया है, हमने 6 पकड़ने की बात कही गई थी, उसमें 5 पकड़ लिए हैं। एक अभी भी फरार है, भागा हुआ है और उसको भी हम जल्द ही पकड़ लेंगे। जब हमारा सही टाइम आएगा, उसका खराब टाइम आएगा तभी पकड़ पाएंगे। प्रयास तो लोग हम डेली कर रहे हैं, 100% कर रहे हैं, हमारी ये टीम है। উল্লেখ্য, এই সন্দৰ্ভত যোগী আদিত্যনাথ সরকারে এক কেবিনেট বৈঠক আয়োজন করে বেড়াইছত সন্ত্রাস সৃষ্টি করা কুকুর নেশিয়া বাঘ কেটাক শুটেড সাইট অর্থাৎ দেখা মাত্রকে গুলিওয়ার নির্দেশ দিছিল। উত্তর প্রদেশ সরকারের কঠোর নির্দেশের পাছতেই তৎপর হয়ে পড়েছিল বেড়াইস প্রশাসন তথা বন বিভাগ। ন্যাশনাল ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আমেরিকার মোদী সরকার কটাক্ষ রাহুল গান্ধীর। মার্কিন যুক্তরাষ্ট্র ভ্রমণরত রাহুল গান্ধীয়ে ওয়াশিংটনের আক্রমণের লক্ষ্য করে ললে শাসকীয় বিজেপি সরকারক। রাহুলের মতে সংবাদ মাধ্যম আর তদন্তকারী সংস্থাসমূহক শাসকীয় পক্ষে গ্রাস করেছে। ইফালে রাহুল গান্ধীর এই আক্রমণের পিছতে উভতি ধরেছে শাসকীয় নেতাসকলে। আমেরিকার মোদী সরকারক কটাক্ষ রাহুল গান্ধী। মার্কিন যুক্তরাষ্ট্র ভ্রমণরত রাহুল গান্ধীয়ে ওয়াশিংটনের প্রায় আক্রমণের লক্ষ্য করে ললে শাসকীয় বিজেপি সরকারক। বিদেশের মাটির দেশের নিন্দা করে প্রথমে ভারতীয় শিক্ষা ব্যবস্থা আর এস এসর কবলত পড়ার অভিযোগ আনিলে রাহুল গান্ধীয়ে। রাহুলের মতে সংবাদ মাধ্যম আর তদন্তকারী সংস্থাসমূহক শাসকীয় পক্ষয় গ্রাস করেছে। রাহুল গান্ধীর দাবি ধন বলের পুনের ক্ষমতালয় আহিল বিজেপি। নির্বাচন সঠিকভাবে অনুষ্ঠিত হওয়া হলে 246খনো আসন বিজেপিয়ে নাপালেহেতেন বলে মন্তব্য রাহুলের। নিজের যুক্তির সপক্ষে কবল গিয়ে রাহুল গান্ধীয়ে আনিলে কংগ্রেসের ব্যাঙ্ক একাউন্ট ফ্রিজ করার প্রসঙ্গ। আনকি নির্বাচন আয়োগকো বিজেপির বহতিয়া হওয়ার অভিযোগ রাহুলের।
রাহুলৰ মতে বৰ্তমান প্ৰায় 70 গৰাকী আমুলাই বিজেপি নেতৃত্বাধীন চৰকাৰখন চলাই আছে। এই 70 গৰাকী আমুলাৰ মাজত আছে জনজাতীয় লোক এগৰাকী, তিনিজন দলিত, তিনিজন ওবিসি আৰু এজন ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ লোক। সেইবাবে এনে চৰকাৰে দেশৰ গৰিষ্ঠ সংখ্যক লোকৰ সুবিচাৰ কেতিয়াও কৰিব নোৱাৰে বুলি দাবী ৰাহুল গান্ধীৰ। The education system is captured by the RSS. The media system is captured. The investigative agencies are captured. And we keep saying this, and people were not quite getting it. And we would keep saying it again and again and again, and somehow they were just not getting it. And we couldn't understand why, because we were like, it's obvious to us, it's obvious to them, and something wasn't working. I don't think the BJP... In a fair election, they were nowhere near 240 seats. No way. I mean, I'd be surprised if they had a financial, you know, huge financial advantage. They had locked our bank accounts for one, but huge war chest. The election commission was doing what they wanted. I mean, the entire campaign was structured so Mr. Modi could, you know, do his thing across the country. States where they were weak were designed differently than states where they were strong. So I don't view it as a free election at all. I view it as a rather controlled election. ইফালে রাহুল গান্ধীৰ এই আক্ৰমণৰ পিছতে উভতি ধৰিছে শাসকীয় নেতা। ৰাহুলক উভতি ধৰি কৃষি মন্ত্ৰী শিৱৰাজ সিং চৌহানে ক'লে বিদেশৰ বাতিত দেশৰ বদনাম গাই ৰাহুলে বিজেপিৰ পৰিৱৰ্তে দেশকে কৰিলে অপমান। দেশ কে অন্দৰ হম মুদ্দোঁ পে লড় সকতে হ্যাঁ লেকিন দেশ কে বাহাৰ কেৱল ভাৰত হোতা হ্যাঁ হম 100 আৰু 5 অলগ নহীঁ হোতে 105 হোতে হ্যাঁ লেকিন লগাতাৰ ৰাহুল গান্ধী জী দেশ কি ছবি খৰাব কৰনে কি কোশিশ কৰ ৰহে হ্যাঁ और देश की छवि खराब करने की कोशिश देश द्रोह जैसी सीमा में ही आता है। मैं भी गया था अमेरिका, मुझे उस समय मनमोहन जी प्रधानमंत्री थे, मुझे पूछा गया था, अमेरिका में पूछा गया था, क्या भारत के प्रधानमंत्री अंडर अचीवर है? मैंने कहा नहीं, वो भारत के प्रधानमंत्री है, कांग्रेस के नेता नहीं है, और हमारा प्रधानमंत्री अंडर अचीवर नहीं हो सकता। तो मेरे यहाँ कहावत है, जो अज्ञानी ज्यादा होते हैं वो अपने ज्ञान का प्रदर्शन ज़्यादा करते हैं, यही राहुल गांधी है। वो तो कह रहे थे कि 400 सीट हम लेंगे, लिख के देता हूँ, कहाँ गया 400 सीट? इतना थेथर कोई देश में, इतना थेथर राजनीतिक नहीं मिल रहे। जो तीसरी बार चुनाव में 99 नहीं पार कर पाए, 400 लिख रहे थे हमारी सरकार बनेगी, 300 आना तय है, 300 ना लिख देता हूं, कहां गया? जिन्होंने इमरजेंसी लगाकर संविधानिक संस्थाओं को कुचला, जिन्होंने प्रियम्बल के साथ छेड़खानी की, जिन्होंने भीमराव बाबा साहेब आम्बेडकर जी को भारत रत्न देने में विलंब किया, जीते जी उनको चुनाव हराया, जिन्होंने केवल संविधान की शब्द नहीं बल्कि संविधान की आत्मा पर चोट करते हुए संविधान में जो प्रभु श्री राम की, प्रभु श्री कृष्ण की चित्र थी उसको भी निकालने का महापाप किया, कम से कम वो संविधान की दुआई ना दे। নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত অটল বিহাৰী বাজপেয়ী বিৰোধী দলৰ দলপতি আছিল। দেশৰ ভিতৰতে দুয়োৰে মাজত সংঘাত চলিছিল, কিন্তু বিদেশত কোনোদিন দেশৰ সন্মান লাঘৱ কৰা নাছিল। मैं राहुल जी को याद दिलाना चाहता हूं, जब श्रीमान अटल बिहारी वाजपेयी जी नेता प्रतिपक्ष थे, मनमोहन सिंह जी प्रधानमंत्री, नरसिम्हा राव जी प्रधानमंत्री हुआ करते थे, नरसिम्हा राव जी, तब भारत का प्रतिनिधित्व अटल जी करते थे कई मामलों में। देश के बाहर कभी भी नेता प्रतिपक्ष ने देश की छवि खराब करने की कोशिश नहीं की, लेकिन ये ऐसे नेता हैं जो कुंठाग्रस्त हैं, लगातार तीसरी बार पराजय के कारण उनके मन में अंध बीजेपी संघ और मोदी विरोध बैठ गया है, और वो विरोध करते करते देश के ही विरोध करने लगे। उल्लेख्य দুদিন পূৰ্বে চীনৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰা ৰাহুল গান্ধীক সোমবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও দিছিল তুলাধুনা।
नेशनल डेस्क रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट। अनलाइन चाकरी बरपेटा रोड आरक्षी जाल तीनी महिला प्रवंचक बरपेटा रोडर जि एल सी कलेज छात्रिये तीनी युवती करायत्त कर गतए दिले आरक्षी धृत युवती कई पश्चिम बंगर रिया दास कृष्णा चौधरी और प्रीति गोयल बरपेटा रोड अनलाइन चाकरी दियार प्रलोभन दिल कलकाता कम्पानी अनलाइन कम्पिटार प्रशिक्षण दियार नामतो ग्राम्य अंचल एकांश साधारण श्रेणी छात्र छात्रीर लुटिछिल टका उल्लेख्य दीर्घदिन धरी बरपेटा रोडर विभिन्न स्थान स्मार्ट वेलू नामर अज्ञात कम्पानी साधारण परियालर छालीक विभिन्न प्रलोभनेरे टका सरकार फान पातिछिल जो 7 जुलाई बरपेटा रोडर निशुकार जावेद आलिर कन्या रहीमला खातुनर पर अनलाइन चाकरी दियार नाम 25,000 टका विचारिछिल जदिओ दरिद्र परियालटोर हातत 3,000 टका थका बुली कुवात तेओलोकर पर 3,000 टका लयो उधाओ हय प्रवंचक तीनी युवतिये कलेजर सम्मुखत रही थी छात्री सहित चिनाकी हय तार पिछत फोन नम्बर लय परियालर सहित चिनाकी हय धन सरकार फान पाते দুজনী আছিল ছোৱালী চাকৰি দিম বুলি কয় মানে জি এল চি কলেজৰ মানে যিকোনো কলেজৰ ষ্টুডেণ্টক মানে এনেকৈ কৈ থাকে দুখীয়া ঘৰৰ ছোৱালী তোমাক এটা জব দিম তোমাক কম্পিউটাৰ আগতে ক্লাছ কৰিব লাগিব তোমাক 25,000 টকা দিব লাগে স্মাৰ্ট ভেলু লিমিটেড পিছত ভালকৈ বুজাই নকওঁ মই কুৱেশ্যন কৰি থাকোঁ ভালকৈ খালি মোবাইলত দেখাই থাকে মোবাইলত মই মাৰোঁ তেতিয়া নাহে খালি মানে ইহঁতৰ লগতে লিংক এটা থাকে তাৰপৰাই দেখা আওমৰণে মৰিবলৈ ওলাইছে মৃত্যুঞ্জয় সেৱা বেলি ডুবিলে অচল হৈ পৰে একাংশ 108 এম্বুলেঞ্চ ৰাজ্য চলি থকা 806 108 এম্বুলেঞ্চৰ 150 অকামিলা হৈ থকাত হাহাকাৰ লাগিছে ৰোগী তথা অভিভাৱকৰ মৃত্যু ঘণ্টা বাজিছে মৃত্যুঞ্জয় সেৱাত ৰাতি হলেই নচলা হৈ পৰে 150 এম্বুলেঞ্চ রোগীর বাবে ন্যূনতম সুবিধাও না থাকে 108 আপাতকালীন সেবার রাজ্যের আপাতকালীন সেবা 108 চলিছে চরম অরাজকতা জরাজীর্ণ অবস্থাত চলিছে রাজ্যের শ শ এম্বুলেন্স প্রথমে চাইল কেইটামান দৃশ্য এম্বুলেন্সর চাদর পর ধারাখরে বাগরিছে বরষুণের পানি আনহাতে রশিরে বান্ধি নিজের স্থানত রাখবলগা হয়েছে সহায় করা মুঠতে এম্বুলেন্সখনত নাই ন্যূনতম সুবিধাও দুখীয়া ৰাইজৰ শেষ ভৰসাৰ থল হৈ আহিছে এই মৃত্যুঞ্জয় সেৱা কিন্তু এই মৃত্যুঞ্জয়ে এতিয়া লাখে লাখে গণিছে মৃত্যুৰ ক্ষণ আনহাতে মৃত্যুঞ্জয় এম্বুলেন্স সেৱাৰ নিবিদা লাভ কৰা প্ৰতিষ্ঠান ই এম আৰ আই গ্ৰীণ হেল্থ চাৰ্ভিচেছৰ চালকসকলৰ ওপৰত মইমতালি দেখুওৱাৰ অভিযোগ চালক তথা সহায়কসকলৰ অসমত সৰ্বমুঠ 106 108 আছে তাৰে ভিতৰত বৰ্তমান মাত্ৰ 150 মানে নিয়মিতভাৱে চলা নাই মানে দিনতহে একেখন চলি আছে বাকী ৰাতি তেওঁলোকৰ সেৱা কোনোবধ্যে মানে অব্যাহত নাথাকে অসমত বৰ্তমান চলি আছে 806 এম্বুলেন্স কিন্তু নিশা হলেই বিভিন্ন অজুহাতত বন্ধ হৈ পৰে 150 এম্বুলেন্স আনহাতে বেছি সংখ্যক এম্বুলেন্সত অতিরিক্ত চকা জেক রেঞ্জ তথা এম্বুলেন্সখন সামান্য মেরামতি কৰিবলৈও প্রয়োজনীয় সা সঁজুলি মজুত নথকাৰ অভিযোগ 108 মৃত্যুঞ্জয় সেৱাৰ চালক সন্থাৰ এনেকুৱা এম্বুলেন্সৰ মেরামতিৰ নামত মেন পাৱাৰৰ নামত ইত্যাদি কাৰণ দেখুৱাই মুঠ এম্বুলেন্সৰ প্ৰায় 300 অধিক সংখ্যক এম্বুলেন্স প্ৰতিদিনে বন্ধ কৰা হৈছে আৰু কিছুমান নানা অজুহাত দেখুৱাই মানে এজিএম যি আছে কনকেন্দু সিনহা আৰু ভাইচ প্ৰেচিডেণ্ট সঞ্জয় ঝাই মানে কোনো এটা সাধাৰণ অজুহাত ওলাই তেওঁলোকে মানে বন্ধ কৰি আহি আছে বহুতো দুৰ্গম অঞ্চলত এম্বুলেন্স সেৱা আগবঢ়োৱা এই বাহনসমূহৰ মেৰামতিৰ বাবে ই এম আৰ আই গ্ৰীণ হেল্থ চাৰ্ভিচেছ প্ৰতিষ্ঠানে চালক সহায়কক প্ৰদান নকৰে ধনৰাশি চালক সহায়কে দৰমহাৰ ধনৰ পৰা মেৰামতি কৰে এম্বুলেন্স আনহাতে দুৰ্ঘটনা সংঘটিত হলেই অব্যাহতি দিয়া হয় চালক সহায়কক 150 গাড়ীত আজিৰ দিনতো এপ্ৰপ্ৰিয়েট হেৰি নাই আপোনাৰ এমপ্লয়ি নাই যে ধৰ 4 বা 6 থাকিব লাগে জাষ্ট 2 আছে তাৰে বেছি বাকী সিহঁতে কি কৰে দিনৰ ভাগত দেখুৱাই থাকে আপ ৰাতি কি কৰে সেইটো গাড়ী আৰু নচলে এতিয়া